হাজার একৈশৰ নিৰ্বাচনত ভোট নিদিয়ে আদিবাসী লোকে। বহুত ঠগিলে চৰকাৰে। চাহ শ্ৰমিকৰ মজুৰি 350 টকালৈ বৃদ্ধি কৰক। আদিবাসীসকলক জনজাতিকৰণ কৰক। অন্যথা ভোট বৰ্জন কৰিম। ধুবুৰীত এই হুংকাৰ আদিবাসী ছাত্ৰ সংগঠন আছাৰ। চৰকাৰ আহে চৰকাৰ যায়, প্ৰতিখন চৰকাৰে ঠগি থৈ যায় আদিবাসী লোকসকলক। জনজাতিকৰণ কৰিম বুলি, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰিম বুলি বাৰে বাৰে ঠগি যায় প্ৰতিখন চৰকাৰে। এই অভিযোগ আদিবাসী ছাত্ৰ সংস্থা আছাৰ। সেয়ে 2021 চনৰ নিৰ্বাচনত আদিবাসী লোকে ভোট নিদিয়ে বুলি হুংকাৰ দিছে আছাই। আৰু আজি আমি চৰকাৰক কঠোৰ ভাষাৰে আজি জনাই দিওঁ যে আমাৰ জনজাতিটো অতি সোনকালে যাতে দিয়ে, আৰু আমাক নহ'লে আগন্তুক যিটো 21 যিটো ইলেকশ্যন আছে এইটোত কিন্তু আমি মানে বৰ্জন কৰিম বুলি আমি চৰকাৰক শুকুৱাই দিওঁ। আৰু আমাৰ বাগানত যিটো ব্ৰিটিছ শাসন চলি আছে, এই ব্ৰিটিছ শাসনটো অতি সোনকালে বন্ধ কৰিব লাগে। আজি আদিবাসী লোকসকলক শীঘ্ৰে জনজাতিকৰণ কৰক, চাহ শ্ৰমিকৰ মজুৰি 350 টকালৈ বৃদ্ধি কৰক, আদিবাসী লোকসকলক মাটিৰ পট্টা প্ৰদান কৰক, তেতিয়াহে 2021 চনৰ বিধানসভা নিৰ্বাচনত ভোটদানত অংশগ্ৰহণ কৰিম বুলি চৰকাৰক সকীয় দি দিছে আশা নেতৃত্বই। প্ৰতিখন চৰকাৰে বাৰে বাৰে আদিবাসী লোকসকলক ঠগি অহাৰ অভিযোগ উত্থাপন কৰি সদৌ অসম আদিবাসী ছাত্ৰ সংস্থা চমুকৈ আছাই ধুবুৰী জিলা সমিতিৰ উদ্যোগত ঢোলমাৰা আঞ্চলিক সমিতিৰ সহযোগত চাহ বাগিচা অঞ্চলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। চৰকাৰে বহুত প্ৰতিশ্ৰুতি দিলে, 3 মাহৰ ভিতৰত আমাক জনজাতি কৰিম বুলি কৈছিলে, কিন্তু জনজাতিকৰণৰ কথা হেৰাই গ'ল। গতিকে আমি চৰকাৰক তীব্ৰ ভাষাৰে ক'ব খুজিছোঁ যাতে অতি সোনকালে আমাৰ জনজাতিকৰণৰ পুনৰ যাতে এছেম্ব্লি স্থাপন কৰে আৰু আমাক জনজাতি সোনকালে দিয়ে। যাতে চৰকাৰক আজি মিডিয়াৰ যোগে এটা কথা ক'ব খোজোঁ যাতে এইবাৰ যাতে কোনো ধৰণৰ কেলেংকাৰী নকয়, যাতে কথাবিলাক যাতে প্ৰতিশ্ৰুতি দি যাতে আৰু পাহৰি নাযায়। তাতে আমি ধুবুৰী জিলা আদিবাসী ছাত্ৰ সন্থাৰ হৈছে মই এটা ক'ব খুজি আছোঁ যাতে আমাৰ যিটো প্ৰাপ্য দাবী, আমাৰ যিটো বাট ৰাইট, এইটো যাতে কোনো ধৰণৰ যাতে কেলেংকাৰী যাতে পলিটিকেল ইছ্যুত ল'ব নালাগে। আমাক দাবী হিচাপে আমাক অতি সোনকালে আমাৰ জনজাতিকৰণ পূৰণ কৰক। চাপৰৰ পৰা শ্বহীদুল চৰকাৰ, ৰিপৰ্ট আছাম টক্ছ।